এই ভিডিঅ'টোত আছে দশমমান শ্ৰেণী গণিতৰ অনুশীলনী এইট পইণ্ট ফ'ৰৰ কুৱেশ্যন নম্বৰ ছিক্স ইয়াতে প্ৰমাণ কৰিব দিছে আৰু চোৱা কুৱেশ্যন নম্বৰ ওৱানত দিছে টেন টু দি পাৱাৰ ফ'ৰ থিটা প্লাছ টেন স্কোৱাৰ থিটা ইজ ইকুৱেল টু চেক টু দি পাৱাৰ ফ'ৰ থিটা মাইনাছ চেক স্কোৱাৰ থিটা বুলি প্ৰমাণ কৰিব লাগে ঠিক আছে ত' আমি ফাৰ্ষ্টতে কি কৰিম যিটো লেফ্ট হেণ্ড চাইডে আছে সেইটো পাতি ল'ম কি আছে চোৱা টেন টু দি পাৱাৰ ফ'ৰ থিটা প্লাছ টেন স্কোৱাৰ থিটা হ'ল ইয়াত চোৱা ইয়াতো টেন আছে ইয়াতো টেন আছে হয়নে গতিকে আমি কি কৰিব পাৰোঁ চোৱা ইয়াত টেন টু দি পাৱাৰ ফ'ৰ আছে আৰু টেন স্কোৱাৰ আছে হয়নে গতিকে আমি কমল ল'ম কিমান চোৱা টেন স্কোৱাৰ থিটা হ'ল টেন স্কোৱাৰ থিটা যদি আমি কমল লওঁ তেতিয়াহ'লে ইয়াত কিমান থাকিব টেন টু দি পাৱাৰ ফ'ৰৰ পৰা যদি আমি টেন স্কোৱাৰটো লৈ আহোঁ তেতিয়া ইয়াত থাকিব কিমান টেন টু দি পাৱাৰ টু হয় নে নহয় চাৰিটাৰ পৰা দুটা লৈ আহিছোঁ বাকী থাকিব কিমান দুটা হ'ল প্লাছেইন আছে প্লাছ দিলোঁ এতিয়া চোৱা টেন স্কোৱাৰ থিটা টেন স্কোৱাৰ থিটাটো আমি কমন লৈ আহিলোঁ হয় নে নহয় গতিকে ইয়াত থাকিব কিমান ওৱান হ'ল এতিয়া চোৱা আমি টেন স্কোৱাৰ থিটাটো কি বুলি পাতিব পাৰোঁ চেক স্কোৱাৰ থিটা মাইনাছ ওৱান বুলি পাতিব পাৰোঁ যিটো আমাৰ ফৰ্মুলা আছিলে হয় নে নহয় আকৌ চোৱা টেন স্কোৱাৰ থিটা কিন্তু ব্ৰেকেট আছে ন ব্ৰেকেট দি লোৱা টেন স্কোৱাৰ থিটা প্লাছ ওৱান ইজ ইকুৱেল টু কি হয় চোৱা চেক স্কোৱাৰ থিটা হয়নে গতিকে আমি কিমান পাই গ'লোঁ চোৱা আমি ফৰ্মুলা পাই আহিছিলোঁ যে টেন স্কোৱাৰ থিটা প্লাছ ওৱান ইজ ইকুৱেল টু চেক স্কোৱাৰ থিটা হ'ল তেনেহ'লে চেক টেন স্কোৱাৰ ইকুৱেলটো কিমান হ'ব চেক স্কোৱাৰ থিটা প্লাছ মাইনাছ ওৱান হয় নে নহয় চোৱা মই ইয়াত কৰি দেখাই দিছোঁ মানে টেন স্কোৱাৰ থিটা প্লাছ ওৱান ইজ ইকুৱেল টু কিমান হয় চেক স্কোৱাৰ থিটা হ'ল ইয়াৰ পৰা যদি আমি টেন স্কোৱাৰ মানটো উলিয়াওঁ তেতিয়া কিমান পাম চোৱা ছু চাইডে আছে আমাৰ চেক স্কোৱাৰ থিটা ওৱানটো কি হৈ আছে প্লাছ হৈ আছে হয় নে নহয় তাক যদি আমি সো চাইডে লৈ যাওঁ তেতিয়া কি হৈ যাব মাইনাছ হৈ যাব অৰ্থাৎ টেন স্কোৱাৰ থিটা মানে কিমান হয় চেক স্কোৱাৰ থিটা মাইনাছ ওৱান গতিকে আমি টেন স্কোৱাৰ থিটাৰ জেগাত পাতিছোঁ চেক স্কোৱাৰ চেন স্কোৱাৰ থিটাৰ জেগাত পাতিছো চেক স্কোৱাৰ থিটা মাইনাছ ওৱান বুজি পালে এতিয়া এইটো আমি কি কৰি দিওঁ যিহেতু ব্ৰেকেটত আছে আমি ইনটো কৰি দিওঁ তাৰপিছত চেক স্কোৱাৰ থিটাই যদি চেক স্কোৱাৰ থিটাক ইনটো কৰোঁ আমি কিমান পাওঁ আমি প্ৰুফ বুলি লিখি দিব পাৰো নেক্সট কুৱেশ্যন নম্বৰ ইয়াতে কছ থিটা ইজ থিটা আমার কি প্রমাণ এতিয়া আমি কি আছে কিমান থিটা বুলি পাতিলো হল টেন থিটা এতিয়া টেন থিটাৰ জেগাত আমি কি পাতিম টেনৰ ফৰ্মুলা কি আছিলে চাইন থিটা বাই হয়নে গতিকে আমি টেন থিটাৰ জেগাত কি পাতিলো সাইন ডিভাইডেড বাই প্লাছ আছে বাকি খিজ লিখা থিটা ওৱান মাইনাস এটা কট থিটা হয় না কটৰ ফৰ্মুলা কি আছিলে কচ থিতা বাই চাইন তিতা হ'ল গতিকে আমি কি লিখিলোঁ কিতা বাই চাইন তিতা এতিয়া চোৱা ওপৰত তোমাৰ কিমান আছে কচ থিতা গতিকে কচিতা বুলি পাতিলোঁ তলত এতিয়া চোৱা ওৱানৰ তলত ওৱান এটা আছে বুলি ধৰি লৈছোঁ তাৰপিছত এইটো আমি কি কৰিছোঁ লখাগু উলিয়াইছোঁ লখাগু কিমান হ'ব কচ থিতা হ'ব ওৱানে ৱা কচিতাক হৰণ কৰিলে আমি কিমান পাম কচ থিতা হয়নে মাইনাচি নাচে মাইনাছ দিলোঁ কচিতা কচিতা কাটা গ'ল থাকিলে কিমান চাইন তিতা প্লাছ চিন আছে প্লাছ দিলোঁ ওপৰত চাইন ঠিটা আছে গতিকে চাইন ঠিটা পাতিলোঁ নেক্সট লখাগু লোৱা লখাগু কিমান হ'ব চাইন থিটা হ'ল ওৱানেৰে চাইন ঠিটা হৰণ কৰিলে কেইবাৰ যাব চাইন ঠিটা বাৰে যাব মাইনাছ চিন আছে মাইনাছ দিলোঁ চাইন ঠিটা চাইন তিতা কটা গ'ল থাকিলে কিমান কচ থিতা বুজি পালা এখিলে বুজিছা নেক্সট আমি কি কৰিম এইটো এতিয়া হৰণ হৈ আছে ন হৰণটো আমি কি কৰি দিম পূৰণ কৰি দিম এতিয়া চোৱা কচিতা হৰণ এইটো আছে নহয় কচিতা মাইনাছ চাইন তিতা ডিভাইডেড বাই কচিতা এই হৰণটো যদি আমি পূৰণ কৰি দিওঁ তেতিয়া কি হৈ যাব এইটো ওলোটা হৈ যাব হয় নে নহয় এইটো তলত আছে আমাৰ কচ থিতা গতিকে কচিতাটো কি হ'ব ওপৰত গুচি যাব হ'ল ডিভাইডেড বাই কিতা মাইনাছ চাইন থিটা হ'ল এইটোও ঠিক একেদৰে কৰিম আমি চাইন থিটাটো হৰণ হৈ আছে ন ইয়াৰ লগত এইটো আমি কি কৰি দিম হৰণটো পূৰণ কৰি দিম পূৰণ কৰি দিয়াৰ লগতে কি হ'ব এইটো ওলোটা হৈ যাব হয়নে চাইন তিতাটো ওপৰত যাব তলত কিমান আহিব চোৱা চাইন থিটা মাইনাছ কছ থিটা এইখিনি বুজি পাইছা এতিয়া আমি কি কৰিম চোৱা এইটো কচ স্কোৱাৰ থিটা নহয় দেই কচ থিটা হয় এতিয়া চোৱা আমি কি কৰিম ওপৰৰ কচ থিটা কচ থিটা ইনটো কৰিলে আমি কিমান পাম কচ স্কোৱাৰ থিটা তলত কিমান আছে চোৱা কচ থিটা মাইনাছ চাইন থিটা প্লাছ চিন আছে প্লাছ দিলো চাইন থিটা চাইন ঠিটা ইনটো কৰিলে আমি কিমান পাম চাইন স্কোৱাৰ থিটা আগত প্লাছ আছে আকৌ কচ থিটাৰ আগত মাইনাছ চিন আছে মানে আমাৰ তলৰ কেইটা মিলি আছে কিন্তু প্লাছ মাইনাছ চিনকিটা অলপ সলনি হৈ আছে গতিকে আমি মিলাবৰ কাৰণে কি কৰিম চোৱা ইয়াতে মাইনাছ চিন এডাল কমন লৈ ল'ম বুজি পালানে এইখিনি এজেটিছা মাইনা হ'ল প্লাছ চিন আছে প্লাছ দিলো এতিয়া যদি আমি এডাল মাইনাছ কমল লৈ লওঁ হা ওপৰত এজেটিছ থাকিব চাইন স্কোৱাৰ থিটা এই তলত যদি আমি মাইনাছ এডাল কমল লৈ লওঁ তেতিয়া কি পাম চোৱা আমি কছ থিটাটো মাইনাছ হৈ আছে ন মানে কি হ'ব ভিতৰৰ চিনবিলাক সলনি হৈ যাব হয়নে চাইন থিটাটো প্লাছত আছে ন তেতিয়া কি হৈ যাব মাইনাছ হৈ যাব মাইনাছ চাইন থিটা হৈ যাব হল আকো কসটা তো মাইনাস হছল ন তেতে কি হয়ে যাব প্লাস হয়ে যাব ফলে না আমি কি কইবা পারি এটুটা যেতে একে হয়ে যাব আমি লখা গ লবা পাই বুঝি পালা এতিয়া সোয়া নেক্সট লাইনটো আক পাতি পাতিলম কস স্কয়ার থিতা ডিভাইডেড বাই কস থিতা প্লাস মাইনাস সাইন থিতা প্লাস ইন আছে প্লাস দিলু উপর আছে তোমার সাইন স্কয়ার থিতা ডিভাইডেড বাই কিমান মান হবো সোয়া কচ থিতাটো আমি এইটো মিলাই পেলাই পাতোঁ হয় নে নহয় কছটো আগত যিহেতু প্লাছ আছে আগত পাতোঁ চাইনথিটাৰ আগত যিহেতু মাইনাছ আছে গতিকে তাক পিছত পাতো বুজি পালে এতিয়া আমাৰ মিলি গ'ল চোৱা গতিকে আমি কি কৰিব পাৰিম লখাগু ল'ব পাৰিম তে সিহঁতৰ লখাগু কিমান হ'ব চোৱা কচ থিতা মাইনাছ চাইনথিটা হ'ল এতিয়া চোৱা কচ থিতাই যদি ইয়াৰ আমি লখাগু লওঁ তেতিয়া কি হ'ব যিহেতু তলৰকেইটা মিলি আছে আমি ওপৰত কি কৰিব পাৰোঁ হয় হয় নহয় এতিয়া প্লাছ চিন প্লাছ পাতা চাইন স্কোৱাৰ পাতিলো ইয়াতো কছ ঠিটা ওপৰৰ সংখ্যাকেইটা প্লাছ কৰিছোঁ এতিয়া মাইনা এই দুটা আমাৰ কি কৰিব লাগিব বুজি পালা আমিতো মাইনাছ ইনটো এনেকৈ ৰাখিব নোৱাৰোঁ হয় নে নহয় কমন লৈছিলোঁ গতিকে প্লাছ এ মাইনাছে মাইনাছ এ চিনটো মাইনাছ হোৱাৰ লগতে এ চিনটো কি হৈ যাব মাইনাছ হৈ যাব বুজি পাইছেনে এ চিনটো মাইনাছ হোৱাৰ লগতে আমি কোনটো ফৰ্মুলাত পাই গ'লো চোৱা এ স্কাৰ মাইনাছ বি স্কোৱাৰ ফৰ্মুলা আৰু এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ইজ ইকুৱেলটো কিমান হয় এ প্লাছ বি ইন্ এ মাইনাছ বি হয়নে এতিয়া এ মান আছে কিতা আৰু বি মান আছে কিমান চাইন থিটা গতিকে কি হ'ব কিটা প্লাছ চাইন থিটা ইনটো কি হ'ব কিতা মাইনাছ চাইন থিটা যিহেতু আমাৰ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ ফৰ্মি এ প্লাছ বি ইণ্টু এ মাইনাছ বি হ'ল ডিভাইডেড বাই কিমান আছে চোৱা কিতা মাইনাছ চাইন থিটা হ'ল এতিয়া আমাৰ এইটো দুটা কাটা গ'ল ন কিতা মাইনাছ চাইন ঠিটা কিটা মাইনাছ চাইন তিতা গতিকে দুটা কটা কটি গ'ল আৰু আমাৰ থাকিলে কিমান চোৱা কিতা প্লাছ চাইন থিটা বুজি পালানে এইটোৱে আমাৰ প্ৰমাণ কৰিব দিছিলে গতিকে আমি কি বুলি লিখিব পাৰোঁ প্ৰুফ বুলি লিখিব পাৰোঁ বুজি পালা আমাৰ দুই নম্বৰ কুৱেশ্যনৰ আনচাৰটো ওলাই গ'ল নেক্সট এতিয়া আমি কৰিম কুৱেশ্যন নম্বৰ থ্ৰী ইয়াতে দিছেভাৰ চেক থিটা মাইনাছ ওৱান ডিভাইডেড বাই চেক থিটা প্লাছ ওৱান ইজ ইকুৱেল টু কিতা মাইনাছ কছ থিটা বুলি আমি কি কৰিব লাগে প্ৰমাণ কৰিব লাগে হয় এতিয়া চোৱা আমি কি কৰিম যিহেতু আমাৰ ৰুট অভাৰ আছে গতিকে আমি ফাৰ্ষ্টতে পাতি লওঁ চোৱা চেক থিটা মাইনাছ ওৱান ডিভাইডেড বাই চেক থিটা প্লাছ ওৱান ঠিক আছে যিহেতু ৰুট অভাৰ আছে আমি কি কৰিম এনেকুৱা কুৱেশ্যন আমি আগতে কৰি আহিছোঁ ইয়াৰ এই তলৰ যিটো থাকিব তাৰে মানে আমি চিনটো চেঞ্জ কৰি পেলাই তলে ওপৰে হৰণ কৰিম এনেকুৱা কুৱেশ্যন আগতে কৰিছোঁ এতিয়া চোৱা চেক থিটা মাইনাছ ওৱান চেক থিটা প্লাছ ওৱান হ'ল এতিয়া এইটো আমি ইনটো কৰিম কি চোৱা তলৰ সংখ্যাটো চাব লাগিব ইয়াত কিমান আছে চোৱা চেক থিটা প্লাছ ওৱান গতিকে আমি কি কৰিম এজ ইট ইজ পাতিম খালি চিনটো চেঞ্জ কৰিম এতিয়াতো প্লাছ আছে ন প্লাছ চিনটো কি কৰি দিম মাইনাছ কৰি দিম এইটো কি কৰিম তলে ওপৰে মানে পূৰণ কৰিম বুজি পালানে চেক থিটা মাইনাছ ওৱান আৰু গোটেইটো আমাৰ কি হৈছে ৰুট অভাৰ ভিতৰত আছে গতিকে এনেকৈ পাতি দিলোঁ এতিয়া চোৱা আমাৰ ফৰ্মুলাত পৰি গ'ল হয় নে নহয় এতিয়া চোৱা চেক থিটা মাইনাছ ওৱান চেক থিটা মাইনাছ ওৱান গতিকে এইটো আমি কেনেকৈ লিখিব পাৰোঁ চেক থিটা মাইনাছ ওৱান হোল স্কোৱাৰ বুলি লিখিব পাৰোঁ হ'ল আকৌ তলত কিমানছে চোৱা চেক থিটা প্লাছ ওৱান চেক থিটা মাইনাছ ওৱান গতিকে এইটো আমি কোনটো ফৰ্মুলাত পাই আছোঁ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ হয় নে নহয় এতিয়া এ স্কোৱাৰ মানে হৈছে আমাৰ চেক থিটা হ'ল এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ আৰু বি মানটো কিমান ওৱান গতিকে চেক স্কোৱাৰ থিটা মাইনাছ ওৱান স্কোৱাৰ বুজি পালা নেক্সট আমি কি কৰিম ৰুট অফাৰ চিমটো এক্সট্ৰা এক্সট্ৰাকৈ পাতিম হয়নে এতিয়া চোৱা চেক থিটা মাইনাছ ওৱান হোল স্কোৱাৰ ডিভাইডেড বাই চেক স্কোৱাৰ থিটা মাইনাছ ওৱান যিটো ওৱানক স্কোৱাৰ কৰিলে আমি কিমান পাম ৱানেই পাম এতিয়া চোৱা ইয়াত স্কোৱাৰ আছে ৰুট অভাৰ আছে গতিকে স্কোৱাৰ আৰু ৰুট অভাৰ কটা কটি যাব আমি কিমান পাম চোৱা ওপৰত চেক থিটা মাইনাছ ওৱান ডিভাইডেড বাই কিমান পালো চোৱা চেক স্কোৱাৰ থিটা মাইনাছ ওৱান এইটো আমাৰ কি হৈছে ৰুট অভাৰ ভিতৰত আছে হয় আৰু আমি জানো যে ছেক থিটা মাইনাছ ওৱান ফৰ্মুলাটো কি হয় কি হয় বাৰু চেক থিটা মাইনাছ ওৱান ইজিকুৱেল টু টেন থিটা আৰু ইয়াত যিহেতু ৰুট অভাৰ আছে আমি ৰুট অভাৰ দিব লাগিব হয়নে ইয়াত স্কোৱাৰ আছে গতিকে টেন স্কোৱাৰ থিটা বুলি পাতিব পাৰিম বুজি পালানে এইটো স্কোৱাৰ আকৌ এইটো ৰুট অভাৰ কটা গ'ল আৰু তলত আমি কি পাই আছো ৰুট অভাৰ চেক স্কোৱাৰ থিটা মাইনাছ ওৱান পাই আছোঁ আৰু ইয়াৰ ফৰ্মুলা যিহেতু টেন স্কোৱাৰ থিটা গতিকে আমি পাতি দিছোঁ চেক থিটা মাইনাছ ওৱান ডিভাইডেড বাই ৰুট অভাৰ টেন স্কোৱাৰ থিটা বুজি পালা এতিয়া ইয়াত আকৌ কি হ'ব চোৱা এইটো স্কোৱাৰ আছে ৰুট অফাৰ আছে গতিকে এই দুটা কটা কটি যাব হয়নে আৰু তেতিয়া আমি কিমান পাম চোৱা মই এইখিনিতে পাতি দিছোঁ আনচাৰটো চোৱা ওপৰত আমি পাই আছো চেক থিটা মাইনাছ ওৱান আৰু ইয়াতে স্কোৱাৰ আৰু ৰুট অফাৰ কটা গৈ পেলাই আমি কিমান পালোঁ টেন থিটা ঠিক আছে এইখিনি লৈ বুজি পাইছা এতিয়া আমি কি পালোঁ চোৱা চেক তিতা মাইনাছ ওৱান ডিভাইডেড বাই টেন থিটা এইটো এতিয়া আমি কি কৰিম এক্সট্ৰা এক্সট্ৰাকৈ পাতিম হয়নে চোৱা ও বাই টেন থিটা হয়নে আৰু আমাক উলিয়াব দিছিলে কি চাই লোৱা কচেক থিটা আৰু কট থিটা ঠিক আছে গতিকে আমি কি কৰিম চোৱা চেক মানে হৈছে কিমান ওৱান বাই কচ ন গতিকে ওৱান বাই কচ থিটা বুলি পাতিলো আৰু টেনৰ ফৰ্মুলাটো কি আছিলে চাইন থিটা বাই কিতাখা চাইন থিটা বাই কচ থিটা মাইনাছ চিন আছে মাইনাছ দি দিলো আৰু ওৱান বাই টেন থিটা মানে কি বাৰু কথিতা হয়নে গতিকে কথিতা পাতিলো নেক্সট ষ্টেপটোত চাই লান বাই কচ থিতা হৰণ চাইন থিটা বাই কিতা আছে হয়নে গতিকে আমি হৰণ চিনটো কি কৰিম পূৰণ কৰিম পূৰণ কৰিলে কি হ'ব ওৱান বাই কিতা হৰণ চিটো যদি পূৰণ কৰোঁ তেতিয়া এইটো কি হৈ যায় ওলোটা হৈ যায় হয় নহয় গতিকে কচ থিটাটো ক'ত যাব ওপৰত যাব আৰু তলত আহিব কিমান চাইন থিটা হ'ল মাইনাছ কট থিটা আছে গতিকে কট থিটা পাতি দিয়া এইখিনি বুজিছা এতিয়া কচ থিটা কচ থিটা কটা গ'ল আৰু আমি কিমান পালোঁ চোৱা ওৱান বাই চাইন থিটা মাইনাছ কট থিটা হ'ল আৰু আমি জানো যে ওৱান বাই চাইন থিটা ইজুকেলটো কিমান হয় বাৰু কচেক থিটা হয় নে নহয় গতিকে লিখা কচেক থিটা মাইনাছ কট থিটা বুজি পালে এইটোৱে আমাৰ উলিয়াব দিছিলে গতিকে আমাৰ আনচাৰটো কি হৈ গ'ল প্ৰুভ হৈ গ'ল বুজি পালানে এইটো হৈ গ'ল আমাৰ আঞ্চাৰ কুৱেশ্যন নম্বৰ ফ'ৰত কট থিটা প্লাছ টেন থিটা ইজ ইকুৱেল টু চেক থিটা ইন টু কচেক থিটা বুলি আমি কি কৰিব লাগে প্ৰমাণ কৰিব লাগে ঠিক আছে তো আমি ফাৰ্ষ্টতে কি কৰিলোঁ যিটো লেফট হেণ্ড চাইডত আছে সেইটো পাতি ললো চোৱা কট থিটা প্লাছ টেন থিতা বুলি দিয়া হৈ আছে আৰু ইয়াত আমি কট থিটা মানে হৈছে কি কটৰ ফৰ্মুলা হৈছেড বাই চাইন থিটা গতিকে কটৰ জেগা লিখিলো কচ থিটা ডিভাইডেড বাই চাইন থিটা প্লাছ আছে প্লাছ দিলো টেন থিটাৰ ফৰ্মুলা কি হ'ব চাইন থিটা বাই কিতা হ'ল নেক্সট আমি কি কৰিম সিহঁতৰ লখাগু উলিয়াম দুইটা লখাগু কিমান হ'ব চাইন থিটা ইন টু কষ্টিটা হল এতিয়া চোৱা চাইন থিটাৰে হৰণ কৰোঁ চাইন থিটা চাইন থিটাৰ কিমান কচ থিটা আকৌ কচ থিতাৰে যদি কচ থিটাক আমি ইনটো কৰোঁ তেতিয়া কিমান পাম কচ স্কোৱাৰ থিটা পাই যাম হ'ল প্লাছ চিন আছে প্লাছ দিনো আকৌ কচ থিতাৰে এইটোক যদি আমি হৰণ কৰোঁ কচ থিটা কচ থিতা কাটা যাব থাকিব কিমান চাইন থিটা চাইন থিটাৰে চাইন তিতাক আমি ইনটো কৰিলে কিমান পাম চাইন স্কোৱাৰ থিটাৰ হ'ল এতিয়া আমি জানো যে কছ স্কোৱাৰ থিটা প্লাছ চাইন স্কোৱাৰ থিটা ইজুকেলটো কিমান হয় ওৱান হয় গতিকে কি বুলি লিখিম চোৱা ইয়াৰ জেগাত এই গোটেইটো জেগাত আমি কি বুলি লিখিম ওৱান লিখিম ডিভাইডেড বাই কিমান আছে চোৱা ছাইন থিটা ইনটো কচ থিটা এইটো অকণমান ইজি হয় হয় নহয় এতিয়া চোৱা এইটো আমি কি কৰিম এক্সট্ৰা এক্সট্ৰাকৈ পাতি দিম চোৱা ওৱান বাই চাইন থিটা ইনটো আছে গতিকে ইনটো দিলোঁ আকৌ ওৱান বাই কচ থিটা হ'ল তে ইয়াৰ মানবোৰ পাতি দিয়া ওৱান বাই চাইন থিটা ইজোকেলটো কি হয় বাৰু কচেক থিটা হয়নে গতিকে লিখা কচেক থিটা ইনটো আছে ইনটো দিলোঁ ওৱান বাই কচ থিটাই কিমান হয় চেক থিটা হয়নে গতিকে চেক থিটা আমাৰ ওলাই গ'ল আনচাৰটো আমাৰ চেক থিটা ডট কচেক থিটাই উলিয়াব দিছিলে হয়নে আমাৰ ওলাই গ'ল কচেক থিটা প্লাছ চেক থিটা গতিকে আমি কি বুলি লিখিব পাৰোঁ প্ৰুফ বুলি লিখিব পাৰোঁ বুজি পালে এইটোৱে হ'ব আমাৰ আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ ফাইভত দিছে ওৱান ডিভাইডেড বাই ওৱান প্লাছ চাইন থিটা প্লাছ ওৱান ডিভাইডেড বাই ওৱান মাইনাছ চাইন থিটা ইজ ইকুৱেল টু টু চেক থিটা বুলি প্ৰমাণ কৰিব লাগে কিন্তু এইটো কিতাপত তোমালোকৰ প্ৰিণ্টিং মিষ্টেক হ'ব পাৰে টু চেক থিটা নহয় চেক স্কোৱাৰ থিটা হ'ব লাগিছিলে দেই এতিয়া চোৱা আমি কি পালোঁ ইয়াতে ওৱান প্লাছ চাইন থিটা আৰু ওৱান মাইনাছ চাইন থিটা গতিকে আমি কি কৰিম প্ৰথমতে দুয়োটাৰে লখাগু উলিয়াম হা লখাও কিমান নম্বৰ চোৱা ওৱান প্লাছ আইন থিটা ইন টু ওৱান মাইনাছ চাইন থিটা বুজি পালা এতিয়া চোৱা ওৱান প্লাছ চাইন টিটাৰে এইটোক যদি আমি হৰণ কৰোঁ তেতিয়া ওৱান প্লাছ চাইন ঠিটা কটা কাটি যাব হয়নে থাকিব কিমান ওৱান মাইনাছ চাইন তিতা তেতিয়া ওৱান মাইনাছ চাইন তিটাৰে ওৱানক যদি আমি ইনটো কৰোঁ কিমান পাম চোৱা ওৱান মাইনাছ চাইন ঠিটাই পাম হ'ল মাজত প্লাছ চিন আছে প্লাছ দি দিয়া ওৱান মাইনাছ চাইন থিটাৰে যদি এইটোক আমি ইনটো হৰণ কৰোঁ তেতিয়া ওৱান মাইনাছ চাইন থিটা কাটা যাব থাকিব কিমান ওৱান প্লাছ চাইন তিতা গতিকে লিখা ওৱান প্লাছ চাইন তিতা এতিয়া ওপৰ লাইনটোত চোৱা চাইন থিটা মাইনাছত আছে আৰু এইটো চাইন থিটা কি হৈ আছে প্লাছত আছে গতিকে এইটো আমাৰ কি হ'ব কটা কতি যাব বুজি পালানে ওপৰত আমি কিমান পালো চোৱা টু পালো হেনে ৱান প্লাছত ও চাইন থিটা ইনু ওৱান থিটা কি হৈ আছে চোৱা এ প্লাছ বি ইন্ এ মাইনাছ বি ফৰ্মুল আৰু আমি এ প্লাছ বি ইন্টু এ মাইনাছ বি ইজকুৱেল টু কি হয় এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ গতিকে আমি পাতি দিওঁ চোৱা এ স্কোৱাৰ মানে হ'ব ওৱান স্কোৱাৰ আৰু বি মানে কিমান আছে চাইন থিটা হয়নে গতিকে লিখা চাইন স্কোৱাৰ থিটা বুজি পালা এতিয়া চোৱা ওৱানক স্কোৱাৰ পাম ওৱান থিটাটো কিমান হয় কচেক থিটা ইয়াতে যিহেতু স্কোৱাৰ আছে গতিকে আমি কি লিখিম কছ স্কোৱাৰ থিটা চোৱা দুইটো তোমাৰ কি হৈ আছে হৰণ হৈ আছে নহয় তাক যদি আমি পূৰণ কৰোঁ তেতিয়া কি হৈ যাব ওলোটা হৈ যাব হয়নে গতিকে ইয়াক আমি কেনেকৈ লিখিম চোৱা মানে এক্সট্ৰা এক্সট্ৰাকে পাতিছোঁ আৰু ওৱান ডিভাইডেড বাই কচ স্কোৱাৰ থিটা হ'ল টুটো আছে এতিয়া ওৱান বাই কচ থিটা ইজুকেলটো কিমান হয় চেক থিটা হয়নে গতিকে টু চেক স্কোৱাৰ থিটা বুজি পালা এইটোৱে হ'ব আমাক প্ৰমাণ এইটোৱে কৰিব দিছিলে গতিকে আমি প্ৰিখিব পাৰোঁ বুজি পালানে এইটোৱে হ'ব আমাৰ আনচাৰ আজি লৈ আছোঁ ভিডিঅ'টো চৰকাৰে বহুত বহুত ধন্যবাদ